উজনিৰ চৰাইদেউ জিলাৰ বৰুৱানগৰ আতাল পথাৰৰ উদীয়মান কণ্ঠশিল্পী কৰুণা গগৈ আৰু ৰত্নকুমাৰ চাংমাইৰ অ' পেপিটল গীতটোৰ আনুষ্ঠানিকভাৱে শুভ মুক্তি দিয়ে। বৰুৱানগৰ আতাল পথাৰ সুৰুজমুখী যুৱক সংঘৰ প্ৰেক্ষাগৃহত গীতটোৰ শুভ মুক্তিৰ লগত সংগতি ৰাখি এক অনুষ্ঠানৰ আয়োজন কৰে। ও বেবি দোল, ও মাই বেবি দোল, তোরে কারণে মোর মন হল গন্ধ গোল। সমাজকৰ্মী বলোৰাম চেতিয়াই বন্তি প্ৰজ্বলন কৰি আৰম্ভ কৰা অনুষ্ঠানত বিশিষ্ট ব্যক্তিসকলে অংশগ্ৰহণ কৰে। উক্ত অনুষ্ঠানৰ মাজতে শিল্পী দুগৰাকীয়ে অ' বেবি দল গীতটি পৰিৱেশন কৰি শুভ মুক্তি দিয়ে। সোণাৰীৰ দীৰ্ঘজ্যোতি দত্তৰ মালিকানাধীন ষ্টুডিঅ'ত লেখৰাজ নন্দৰ কথাৰ সুৰেৰে নিৰ্মাণ কৰা চাহ জনগোষ্ঠীয় গীত অ' বেবি দল শীৰ্ষক গীতটোৱে অসমৰ ৰাইজৰ সমাদৰ লাভ কৰিব বুলি কণ্ঠশিল্পী দুগৰাকী যথেষ্ট আশাবাদী। সমূহ অসমবাসী ৰাইজক মই দেৱালীৰ আগতক দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি যিহেতু আমি চাহ জনগোষ্ঠীয় ভাইসকলৰ লগতে আমি ডাঙৰ দীঘল হোৱা, আমাৰ চাৰিওফালে বাগিচাৰে আছে, সেইকাৰণে আমি ভাবিলোঁ যে এবাৰ বাগিচাৰ এটি চাহ জনগোষ্ঠীয় এটি মানে গীত কৰিবলৈ আমি চিন্তা কৰিলোঁ। গীতটি ভাল হৈছে, যথেষ্ট ভাল হৈছে। মানে ৰত্নদাই গীতটি ধুনীয়াকৈ লিখিছে, লেখৰাজদা আছে, লেখৰাজদাই ধুনীয়াকৈ সুৰ দিছে গানটোৰ, মানে ধুনীয়া এটা সুন্দৰ গান হৈছে। আৰু যিসকল আমাৰ ভাই ভনী আছে চাহ জনগোষ্ঠীয়, তেওঁলোকে আমাৰ গীতটোত মানে সহায় কৰিছে বহুতখিনি। ভাষা আমি কিছুমান অলপ প্ৰব্লেম হয়, তেওঁলোকক মানে সোধোঁ, তেওঁলোকেও গোটেইখিনি সুন্দৰকৈ বুজাই দিছে, সুন্দৰ হৈছে গীতটি। মানে আপোনালোকে সমূহ ৰাইজে শুনি ভাল পাব আৰু আকোৱালি ল'ব বুলি আমি আশা কৰিছোঁ। দেৱী দল এটি খুব সুন্দৰ গীত, এটি ডেন্স নাম্বাৰ গীত, গীতটি ভাল হৈছে আৰু মই মিউজিক কৰিছোঁ। আৰু মই বিচাৰোঁ বিশেষকৈ ইয়াত আমাৰ থলুৱা বহুত ল'ৰা ছোৱালী আছে, সকলোৱে ধুনীয়া গীত গায়, আৰু ময়ো এটা সময়ত গীত গাইছিলোঁ, এতিয়াও গাওঁ। আৰু সেই ল'ৰা ছোৱালীসকল সকলোৱে যাতে আগবাঢ়ি যাওক মই তাৰ চেষ্টা কৰোঁ। আৰু সেইটো কাৰণে সকলোকে উৎসাহ দিবৰ বাবেই মই আজি ষ্টুডিঅ' আৰম্ভ কৰিলোঁ আৰু তেনেকৈ কাম চলাই আছোঁ। বেবি দল গীতটি মিউজিক কৰি খুবেই ভাল লাগিছে, কাৰণ গীতটি খুব ৰকিং আৰু ৰাইজে ভাল পাব বুলি ভাবিছোঁ। আৰু তেখেতলোকে গীতটিৰ ভিডিঅ'ও কৰিম বুলি কৈছে আৰু গীতটি যথেষ্ট ভাল হৈছে, সকলোৱে শুনিলে ভাল লাগিব আৰু সকলোৱে গীতটি যেন আঁকোৱালি লয়। চৰাইদেউৰ পৰা মৃদুল নিবিড়ৰ ৰিপৰ্ট, নিউজ এইট নৰ্থ ইষ্ট। বেবি দোল, ও মাই বেবি দোল, তোরে কারণে মোর মন হল গন্ধ গোল।